যাওঁতে আমাক অন্যায় কৰিবৰ কাৰণে ইমানবোৰ কৰি ফুৰিছে, আগতেও কৰিছে, সেই কেওঁকে তোক গধূলি বাহিৰলৈ নাযাবৰ কাৰণে সতৰ্ক কৰি দিছে। দেউতাৰ যে কথা আৰু দেউতাৰ এই কথাখিনি বাঘটোৰ ডাইলগ হ'ব লাগিছিল। বাঘটোৱে ক'ব লাগিছিল, আজি হেমন্ত কাকতিক লগ পাই লওঁ, আজি হেমন্ত কাকতিক ধৰিম আৰু হেমন্ত কাকতিৰ মঙহৰে এসাঁজ উদৰ পুৰাই হেঁপাহ পলুৱাই খাম। আরে বাঘ ধরবলে আহি আমি যদি ভিতর সোমাই থাকো বাঘ ধরিম কেনে? সেইবোৰ এৰা ধৰাৰ পৰা মোক ৰেহাই দিয়ক বুঝিছে। বাঘ আৰু বাঘটো বাৰু কলিং বেলটো কেনেকৈ ঢুকি পাব? কলিং বেলটো তলত থকা হলো বেলেগ কথা। তই যে ইমান মূৰ্খ নহয়, তোৰ ভনীয়েৰে আজিলৈকে কলিং বেলটো ভালকৈ ঢুকি নাপালে। হেৰি কি হৈছেনো? নকবহে কাকতিয়া, মোক অথনিৰে বা বাঘে ধৰা দি ধৰি আছে। আৰে বৰাদেউ, অথনিৰ পৰা বুজাই আছো, নুবুজে কিয়? এইবিলাক কেওঁটৰ চাল ভিতৰত সোমোৱাৰ কাৰণে। কেওঁ দি চিয়ানা বস্তু দিন দুপৰতে কামটো কৰি পেলাই গুচি যাব। বাদ দিয়ক হে, অৰে কেওঁ যিমানেই চিয়ানা নহওক কিয়, দিনত এই কাম কৰা কলিজা কেওঁটৰ নাই। হেৰি কিনো কৈ আছে বাৰু, আপোনালোকে যি কৰে কৰক, মই দুৱাৰখন মাৰি থৈ আহোঁগৈ। বৰ ভাল কাম কৰিছে দেই, ইমান সময়ে মোৰ এই কথাটো মগজুত খেলাই নাছিল। বুইছে কাকতীয়নী, দৰজাখন বন্ধ কৰি আপুনি বিৰাট বুদ্ধিমানৰ কাম কৰিলে। উফ, অন্ত কণ্ঠ একেবাৰে শুকাই গৈছে। যাওকচোন পানী এগিলাচ লৈ আহক। বুইছে কাকতি, এই কাকতীয়নীৰ নিচিনা মানুহ এগৰাকী যদি মোৰ থাকিলহেঁতেন মোৰ বিৰাট উন্নতি হ'লহেঁতেন, বুজিছে? হয় নেকি? আৰা যোৱা পানী এগিলাচ লৈ আহা, নহ'লে এখেতৰ অন্তৰত যিটো বোম ফুটিছে, মুখেদি যি তেল ওলাব লাগিছে, কেনেবাকৈ জুই লাগিলে বৰ ডাঙৰ কথা হ'ব। যোৱা, আপুনিও পানী এগিলাচ খাব নেকি? ৱাই সুধিছোহে পাই দেখুৱা না। চাওকচোন, আমি তিনিওজনীয়া থিয় হৈ আছো, কাকতীয়নীয়ে কিমান ধুনীয়াকে দৰজাখন বন্ধ কৰি থৈ আহিলে। আয়ৈ দেহি, কাকতীয়নীৰ ইমান দূৰদৃষ্টি সম্পন্ন চিন্তাধাৰা মানিব লাগিব দেই, ভাল লাগি যায় বুজিছে। অলপ বেছি হ'ল নেকি? আৰে দৰজাখন মাৰোঁতেই প্ৰশংসাত পঞ্চমুখ হ'ব নালাগে, বাকীবিলাক দেখা নাইতো, দেখিলে গম পাব যেতিয়া মুখখন চলিব। নাই নাই, আমাৰ জনীতকৈ বহুত ভাল, আৰু ভালক ভাল বুলি ক'বই লাগিব, নহ'লে দেখোন পাপে চুব। হ'ব, এনে পাপক ভয় কৰাতো হৰি লোকৰবিলাকক সদায় ভাল লাগে। দৰৱে কাম দিছে, বাঘ ওলাইছে বুলি চব মানুহে দৰজা খিৰিকি মাৰি শুই আছে। সেইটো চেগতে মোৰ কামটো কৰিব লাগিব। বঢ়িয়া, এইটো ফুটিবলৈ কৈছে পানী ফুটাত। এতিয়া কাকতিটো পানী ফুটা নাই, চবফালে পকা কৰি থৈছে, য'তে ত'তে ফুটিবওতো নোৱাৰি, কি কৰা যায়? চবফালেতো ভাড়াঘৰেই ভাড়াঘৰ, চবফালে ভৰ্তি হৈ আছে,
কারোবালে পুতিলে কারোবাৰহে ঘটনা হব। এইখানে গলে কোনোবাই দেখিব নেকি? বাঘৰ মাত নহয় হে। আপুনি কেনেকৈ কলে বাঘৰ মাত নহয় বুলি? আপুনি বাঘৰ মাতৰ ওপৰত PhD লৈছে নেকি নে কেতিয়াবা হাবিৰ মাজত বাঘৰ মাত শুনিছে? আৰে হাবিৰ মাজত শুনা নাই, কিন্তু চিৰিয়াখানাততো শুনিছো বাঘৰ মাত নহয় হে। আৰু শুনক, বাঘৰ মাত শুনিলে মানুহৰ আৰে এইখিনিতে এনেকে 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 তরঙ্গ উঠে, বুঝি পেয়েছেন নাই? তাতে ইমান ওচৰত আমাৰ সুতলত হয় হয় বাঘৰ মাতেই হয়। আপুনি কেনেকৈ মন ডাঠি কলে বাঘটোৰ পানী লাগি মাতটো বহিও থাকিব পাৰে? কি থাৰ্ড ক্লাছ যুক্তি দিয়ে হে? মোৰ এই 57 বছৰ, এই মাই 75 মোৰ যিমানেই নহওক কিয়, অৰি মোৰ বয়সৰ অভিজ্ঞতাৰে মই কওঁ এইটো বাঘ নহয়। হেৰি কাকতি, মই বয়সত আপোনাতকৈ অলপ হ'লেও ডাঙৰ, মই বয়সৰ অভিজ্ঞতাৰে কৈছো এইটো বাঘৰ মাতেই হয়। অৰি এইটো বাঘৰ মাত নহয়, বুঝিছেন নাই? বাঘে কেতিয়াবা হা হা কৰা শুনছে নেকি? অৰি বৰাদেউ এটা কাম কৰো, বুঝিছে? বোলক আমি বাঘটো ধৰো। বলিয়া হৈছে নেকি হে? চুটখৰে খাইছে নেকি আপোনাক? বাঘ আহিছে, বাঘ যাবগৈ, কি দৰকাৰ তাক দিগদাৰি কৰিবলৈ? আপুনি নাযায়, ঠিকে আছে, মই কিন্তু বুজি পাইছো কি ধৰণৰ বাঘ হয়। আপুনি এটা কাম কৰক, আপুনি ইয়াতে ৰওক, মই বাঘটো ধৰি লৈ আহি আছো। কাকতি, হেৰি কাকতি, দেখিছানে বাৰু এতিয়া মানুহটো গোটেই গোটেই বাঘৰ পেটত সোমাবগৈ। অ কাকতিয়নী, হে হেৰি কাকতিয়নী, কাকতিয়নী, কি হ'ল অপৰাধ, কি হ'ল, কি হ'ল, হা কি হ'ল? অ আমাৰ এখেত কলে গ'ল, মোৰ কথা নুশুনি বাঘ ধৰিবলৈ ওলাই গ'ল। কি বাঘ ধৰিবলৈ গৈছে? আপুনি বাধা দিব নোৱাৰিলে? আপুনিনো কি লগৰ মানুহ কওকচোন, এখেত বাঘৰ লগত বাহিৰত আৰু আপুনি এনেকৈ ভিতৰতে সোমাই আছে? মই পঠোৱা নাই নহয়, নিজেই গৈছে, মোক বিশ্বাস কৰক। দৰ্জাখন খোলা আছে দেখোন। অ দৰ্জাখন খোলা থাকিল নেকি, কি হ'ব এতিয়া? কথাটো বেয়া হ'ল নহয়, কাকতি বাঘৰ লগত বাহিৰত, আপুনি মই ভিতৰত, মই বেয়া দেখিব নেকি? ওচৰ চুবুৰীয়া মানুহে আকৌ বেলেগ কিবা বুলি ভাবে নেকি? এ নেভাবে, একো চিন্তা কৰিব নালাগে, মই বাঘতকৈ কোনো গুণে কম নহয়। আৰে বৰাদেউ, আই বাঘ পলাল, বাঘ পলাল, বাঘ পলাল, কাকতিৰ ইমান সাহস নে? ওৱাই, এখেতৰ যে ইমান সাহস মই গমেই পোৱা নাছিলো। অ এই খোপাকি, ডিজাইনাৰে বনাই দিয়া বাঘৰ কষ্টিউম। বাঘৰ কষ্টিউম, এইটো কি বস্তু? অৰি মই কোৱা নাছিলো বাঘ নহয়, এইটো কেওঁঠ হয়। কেওঁতে বাঘৰ এয়া কষ্টিউম চষ্টিউম পিন্ধি তাবিজ পুতিবলৈ আহিছিল। এই লক্ষণ ঠাকুৰে ঠিক কৰি দিয়া মানুহটোৰ পৰা মই ধৰিছিলোঁ গাবৰা মাৰি, বুজা নাই? কিন্তু কেনেকৈ পেচ মাৰি মাৰি এই কেওঁ পলাল, বুজা নাই? পিছত এইবিলাক হাতত মোৰ থাকি গ'ল। অ সেইবাবে মোক গেটখন খুলি থ'বলৈ কৈছিল। অ তাৰমানে মোৰ তাত পুতিলে নেকি? হেৰি এইবোৰ পুতি একো লাভ নাই হে, যদিহে আপোনাৰ মনটো দুৰ্বল নহয়। এইবোৰ চব এটা এটা অৰ্থহীন কথা। তথাপিতো বৰাদেউ, আপুনি চাব খুজিছে নেকি? একো নোলায় এই টোপোলাটোত, জাবৰৰ বাদে একো নোলায়। অৰে বৰাদেউ, এই তাবিজে কাৰোবাৰ যদি অপকাৰ কৰিব পাৰিলে হয়, তেনেহ'লে পাকিস্তানে ভাৰতৰ বিৰুদ্ধে ডাঙৰ ডাঙৰ বোমা নবনালে হয়, ডাঙৰ ডাঙৰ তাবিজ বনালে হয়। চেহ এই কেওঁটো বাচি গ'ল নহয়, লেকিন মুৰ্গী ধান খাগে জায়গা কাহা? আপোনাৰ বিশ্বাস হোৱা নাই নহয়, ৰ'ব মই তাবিজটো খুলি দেখুৱাই আছোঁ। মাছলৈ গৈছিলো, চালানী মাছ আনিলো, ভেকেট ভেকেট গোন্ধ ওলাই খাব মই নোৱাৰিলো। আমি এখন সংসাৰ কৰিছো য'ত তুমি আৰু মই, দেউতাই আহি মিছামিছি আমাৰ মাজত খেলি মেলিহে লগাইছেহি। কঁঠাল খাই মধ্য গৰুমাৰ পৰা নাইট চুপাৰত আহি আছে, কিমান লাগে কঁঠাল মই দিম, লাগিলে দুটামান কঁঠাল ইয়াত গজাল মাৰি লগাই দিম। ভাড়া ঘৰ
ঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গার্মি কোকাৰো সিম্ফনী লিভাৰ আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ফেসমল হিমালয়া স্পাৰ্কলিং হোৱাইট ফ্ৰেজেল ফি ৱাশ কেণ্ডি ডাষ্টিং পাউডাৰ গুড নাইট এডভান্স এক্টিভ প্লাছ চেভলনৰ সুৰক্ষা এতিয়া নতুন হেণ্ড ৱাশ্বৰ সৈতে অন্নপূৰ্ণা ঘি ইজ গুড হৰ্লিক্স মেগী টু মিনিট নুডলছ স্নেহা জেচমিন এয়াৰটেল দ্য স্মাৰ্টফোন নেটৱৰ্ক হকিন্স প্ৰেচাৰ কুকাৰ আৰু ছেভেন আপ হম তো হে লাইক দিছ মাছলৈ গৈছিলো চালানী মাছ আনিলো ভেকাত ভেকাত গোন্ধ ওলাই খাব মই নোৱাৰিলো মাছলৈ গৈছিলো দি দিলে ওলাইছে এই মানেশ্বৰটো ক'ত গ'ল এই মানেশ্বৰ তাক দেখোন মই দেখাই নাই ক'ত বা গেলা এই সি ৰাতি আপোনাৰ লগত আছিল না এ ৰাতি মোৰ লগতে আছিল ৰ মই তাক বিচনাত ঘুমাবা দিলো সি বিচনাত নুঘুমই অ কাপোৰ পাৰি অ মাটিত ঘুমে আছে কি ইচ ৰাম বৰ ডাঙৰ কথা হ'ল দেই মাহীয়ে শুনিলে কিন্তু বৰ দুখ পাব এ মাহীয়ে তাক টেঙৰ হ'বলৈহে মোৰ ওচৰলৈ পঠিয়াই দিছিলে মই তাক মাটিত ঘুমাবা দিয়া নাই নহয় সিয়ে নিজে ঘুমাইছি সি বোলে মোৰ লগত থাকিলে ভয় কৰে ই মানে মস্ত অকৰা এতিয়া বাহিৰত গৈ যদি মালিক খুৰাৰ আগত যি টি বকি দিছে তেতিয়াহ'লে হৈছে আৰু হে নাই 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 মই তাক বাহিৰত যাব মানা কৰি দিছো নহয় সি বাহিৰত যাব নালাগে দেখোন তাকেইতো ঐ মানেশ্বৰ মানেশ্বৰ মনে মন থাকাই ঐ বাথৰুমত কিছু আন পাওঁ আচ্ছা তোক কথা এটা কৰ কালি তই কঁঠাল মুচি আকলাই খালি ক'ৰ পৰা খাব পাৰিব পাৰিলেহে খাব পাৰিবলৈ লগ এটাই বিচাৰি নাপালোঁ এবাৰ নিজে ট্ৰাই এটা কৰিছিলোঁ কিন্তু মালিক খুৰা বাহিৰত টৰ্চ লাইট মাৰি কিবা বিচাৰি আছে সি ৰাতি অকলে বাহিৰলৈ ওলাই আহিবলৈও ভয় লাগে দিয়কচোন বেয়া বস্তুবোৰ ঘূৰি ফুৰেতো তহো দেখচোন কম সাহসৰ পুৰুষ নহয় হা মাইকী মানুহ কলজিয়া লৈ তই দপ দপ থাকে এনে দেখোন তামাম লেভেল দি থাকা এই মোৰ দেখি চাওঁ কিমান ষ্ট্ৰং বাহু বুলি কলিতা পুলিচ ঐ পিছদিনাখন লুচি দেখোন নাই কতা মইচোন একো লোৱা দেখা নাই নহয় লচ্চি তই চাচোন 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 লচ্চি অকো লৈ দিছি দেখিছে না অ অঞ্জিতা গোটেই ঘৰটো কঁপিছে নেকি ভূমিকম্প আহিছে নেকি ঐ তাকেতো আই কিবা বেয়া বস্তু সোমাই আছে নেকি তলত ঐ চাচোন চাচোন তলত চাচোন তলত চাচোন তলত চাওঁ কিমান শান্তি দেউতাক আনি ভুলেই কৰিলোঁ নেকি এইকেইদিন একো চিঞৰ বাখৰ নাই তুমিও কিমান শান্তিত আছা দেউতাক গাঁৱলৈকে পঠিয়াই দিওঁ নেকি হোৱাত কৈছা ফাদাৰক তাত কোনে চাব কথা এটা ভাবিছোঁ দুহেজাৰমান টকা দি ল'ৰা এটা দেউতাৰ লগত ৰাখি দিওঁ লাগিলে টকা এহেজাৰ বেছিকৈ দিম গাঁৱত মানুহ পোৱা যাব লোকৰ মেনে চি কৰিব জানো কৰিব দেউতাকটো ধৰি মেলি বাহিৰলৈ অনা নিয়া কৰিব নালাগে নহয় নিজেই সকলো কৰিব পাৰেই দেউতাক মাত্ৰ লগ এটাহে লাগে অহাৰ পাছতে পঠিয়াই দিম কি হ'ল আনন্দ লগা নাই মোৰ কিন্তু এইখিনি শান্তিত থাকি বৰ ভাল লাগিছে বুজিছা ইউ আচলতে মোক বেদ পাই কথাবোৰ কৈছা নেকি কিহৰ বেদ নাই ফাদাৰক যে মই বেদ পাওঁ সেইকাৰণে ইউ আই প্ৰতি এংগ্ৰি কৰি পেলাই চে কৰিছা নেকি নাই কৰা অ' কথাবোৰ মই নিজে নিজেহে কৈছোঁ আমি এখন সংসাৰ কৰিছোঁ য'ত তুমি আৰু মই দেউতাই আহি মিছামিচি আমাৰ মাজত খেলি মেলিহে লগাইছেহি দেউতাৰ কথাবোৰৰ বাদে আমাৰ মাজত জানো কেতিয়াবা মনোমালিন্য হয় শুনা এটা ৱাক কৰা নহ'লে ফাদাৰক গৈ লৈ আহাগৈ টুডে তিনিদিনেই হ'ল কেলেই আমনি লাগিলে এনেও আহিব ফাদাৰ নথকাৰ বাবে মোৰো আমনি লাগিছে কাজিয়া কৰি থাকিলেও মানুহ এটাতো থাকে কি তাৰমানে দেউতাক লগৰ মানুহৰ ঘৰৰ পৰা লৈ আনিব লাগে অঁ এতিয়াই গ' আজি থ্ৰী দিন ধৰি ঘৰত নাই তোমাৰ চিন্তা লগা নাই ইমান ডাঙৰ মানুহটো কিয় চিন্তা লাগিব বাৰু আই সেইবোৰ নজানো ইউ ফাদাৰক এতিয়াই লৈ আহা গ' গ' নহ'লে পাছত ইউ এছ এ কৰিবা ডিউটিৰ বাবে টাইম নাপালো গ' গ' বুলি কৈছো নহয় গৈছো গৈছো তোমালোক বৰ আচৰিত বস্তু দেই কাজিয়া লাগি আকৌ মোৰ মূৰটো চুবাবা গোটেই কঁঠালবোৰ এতিয়া মুখ লগাই হৰুৱাব খুজিছে কি কৰিছে বতাহ মাৰিছে নে নাই চাই আছো হে বা বিৰাট গৰম পৰিছে দেই ইমানো গৰম পৰা নাই বেছি বেছি কৰিব নালাগে কৰিবলগীয়া
কথা কবলে আছে কঠালবুর কিন্তু মুখ লগাই লগাই হরুয়া বলে চেষ্টা নকরবি দে মই কই দিলু কঠাল কত কঠাল হয়তো কঠাল লাগি আছে মই মানে মনেই কোয়া নাছিলু চকু নিদিবা না কেলে দিম গছত কঠাল উঠত তেল নৌ খাওঁতেই চেলবেল কতনা পুহি থকা শিক্ষিত ল হিসাবে মই এইখার কথা জানো তো ও দা এইবিলাক কঠাল কেঁচা হয়ে আছে সরু হয়ে আছে কোনে চাব কেঁচা হয়ে থাকতেও কঠাল খাব পারি মুচি করে কইছে নহয় মুখ সেইকারণে বড় কষ্ট করে কঠাল কেটা রক্ষি আছো দেই দেউতাই কইছে পকিলে এই কেটা খাবলে খুব ভাল হব ও দা ও এনেকুয়া সৌ কঠাল কিমান লাগে মোক কক না মই বনাই খুব নহয় হরা ইমান কঠাল কত পাবা তুমি সব কথাতে কেউ উস্তাদি মারা ও দা এ ভাগ থাকুটা কেউ চিন্তা কইছে বহি লকছুন বহি লক ও দা বহি লক না মই বনাম কঠাল মুচি এনেকুয়া বনাম নহয় মুরগী মাংস পাটার মাংসও পাত্তা না পাবো খাবনে খাম কেতিয়াকে খুয়াবা সেইটো কোৱা আজি ৰাতি আহি পাবহি হে কঠাল ৰাতি পাবহি ঐ ৰাতিৰ কথা কলা যে এইজোপাৰ কথা চিন্তা কৰিছা নেকি হৰা এইজোপাৰ কথা কিন্তু একেবাৰে চিন্তা নকৰিবা ফালি দিম কিন্তু আৰু এইজোপা গছত এনেও মই কাৰেণ্ট ফিটিং না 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 ইয়াৰ পৰা মই কিয় চিঙিম কঠালকে মধ্য গৌমাৰ পৰা নাইট চুপাৰ আহি আছে কিমান লাগে কঠাল মই দিম লাগিলে দুটামান কঠাল ইয়াত গজাল মাৰি লগাই দিম মধ্য গৌমৰ মানে যোৰহাটৰ পৰা ৱাহ বঢ়িয়া বঢ়িয়া কালি ৰাতিপুৱা পাবহিতো দুপৰীয়ালৈ ভাত বনাবা দুপৰীয়ালৈ ধুনীয়াকৈ এসাঁজ খাম বুইছা তাৰমানে দেউতাই মাক বনাবলৈ কৈছিলে কিন্তু মায়ে আঠা লাগিব বুলি নবনাওঁ বুলি ক'লে এতিয়া তুমি বনাবা যেতিয়া টেনচন নাই আৰু এনেকৈ ভালকৈ আমাৰ কথা চিন্তা কৰি দুটা কাম কৰিবা তোমাকো আমি ভাল পাই থাকিম আহিছো হা আজি ৰাতিয়ে কামটো কৰিব লাগিব পাটৰ তলত থকা দুটামান ছিঙিলে অৱশ্যে গম নাপাব কিহে ডিউটিলৈ ওলালা বোলা কথা পাতি পাতি গৈ থাকো আজি সোনকালে ওলালা ডিউটিলৈ অহা নাই অন্য এফালেহে ওলাইছো এই মাইকী মানুহবোৰৰ পৰা উপায় নাই বুজিছে কি হল আকৌ ভাত ৰান্ধিবলগীয়া হৈছে নেকি নাই নাই বনোৱাত এৱেই বনাই মুঠতে সঁচা কথা ক'বলৈ গ'লে ঘৰখনত এইকেইদিন শান্তিয়ে শান্তি তাৰমানে তোমাৰ দেউতা নাথাকাত তোমাৰ পৰিবাৰ ভীষণ সুখী আমিও অৱশ্যে অলপ অলপ সুখী হৈছো সেই বুলিয়েই ভাবিছিলো বোলো দেউতা নথকাত আমাৰেও বিৰাট সুখী কিন্তু কিন্তু আৰা ইয়াতে আকৌ কিন্তুটো ক'ৰ পৰা আহিলে কালিৰ পৰা এওঁ আকৌ হুলস্থুল লগাই আছে দেউতাক বোলে সোনকালে লৈ আনিব লাগে মানে লগৰজনৰ ঘৰৰ পৰা তাৰমানে তোমাৰ পৰিবাৰে তোমাৰ দেউতাক যথেষ্ট ভাল পায় ক'ব নোৱাৰো ঘৰখনত দেউতা থাকোঁতে দুজনে কুকুৰ মেকুৰীৰ দৰে কাজিয়া কৰি থাকে এতিয়া দেউতা নথকাত এইবোৰ থাকিয়েই ভাল পোৱা নাই চিন্তা দেউতা ক'ত আছে কেনেকৈ আছে কি খাইছে সেইবোৰেই চিন্তা কৰি থাকে হেৰা এই মাইকী মানুহবিলাকক সহজতে বুজি পোৱা অলপ টান প্ৰবাদ এষাৰ আছে নহয় দেৱা নাজান্তি দেৱতায়ো যাক বুজি নাপায় ঠিকেই কৈছে এই ৰাতিপুৱাৰ পৰা যাবলৈ তত দিয়া নাই হয়ো দেউতা যোৱাৰ পৰা খবৰ এটাও পোৱা নাই যাওঁ যদি আহে লৈ আহোঁ নহ'লে এওঁ হুলস্থুল গৈ থাকিব নহয় মুঠৰ ওপৰত ঘৰখনত শান্তি বিৰাজ কৰিব লাগে বুজিলে নাই বোলা কৈ থাকোঁ ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰো বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গার্মিকো কারো সিম্ফনি লেভার্ক আপোনাৰ লিভাৰক সদায় ডেকা কৰি ৰাখে ফেসমল হিমালয়া স্পার্কলিং হোৱাইট ফ্রেজ জেল ফি ওয়াশ ক্যান্ডি ডাস্টিং পাউডার গুড নাইট এডভান্স অ্যাক্টিভ প্লাস সেভলনৰ সুৰক্ষা এতিয়া নতুন হ্যান্ড ওয়াশৰ হৈতে অন্নপূর্ণা ঘি ইজ গুড হরলিক্স মেগি টু মিনিট নুডলস নিহা জেসমিন এয়ারটেল দ্য স্মার্টফোন নেটওয়ার্ক হকিন্স প্রেসার কুকার আর সেভেন আপ হাম তো হ্যাঁ লাইক